Hi guys, my little man. আপনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো মই বৰ্তমান দুনুমাত আছো বৰ্তমান তিনিচুকীয়া গৈ আছো ট্ৰেইন ষ্টেচন দুনুমা লুকটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছো এখনে দুনুমা দুনুমা টাউনৰ পৰা অকণমান আগত আছো নীল লগত এই পেট্ৰল পাম্পৰ ওচৰত লাহনী পেট্ৰল পাম্পৰ ওচৰত ৰেলৱে ষ্টেচনত মই ভাই এটা থৈ আহিব গৈছোঁ মুম্বাই যাব গতিকেলৈ গৈ আছো চাই থকা ভিডিঅ'টো দুনুমা বা কেনেকৈ কেনেধৰণে তিনিচুকীয়া যাম বহুদিনৰ পাছত বৰষুণ যাক দেখিলোঁ এয়া বৰহাটজনত পানী হৈছে যথেষ্ট বহুদিনৰ পাছত বৰষুণ দেখিলোঁ অলপ বৰষুণতে বৰহাটজনত কি ধৰণে পানী হয় চব পানী পানী গোটেই টি চৰ্ডত তো কিমান 37 নেশ্যনেল হাইৱে'ত হাইৱে'ত পানীৰ চব কিমান ডবল পানী হৈছে মেইন ৰ'ডত ভৰি উঠাই যাবলগীয়া হৈছে বাইকত লাজুম পথাৰ গধূলি মই প্ৰাকৃতিক যিটো পৰিৱেশ সেই পৰিৱেশটোৱে দেখাব লৈছোঁ এইখিনিত বৰ্তমান খেতিপথাৰ ৰোৱা নাই ৰুব আৰু চাগে গতিকে মই গৈ আছোঁ এতিয়া গাড়ী মটৰ অহা যোৱা কৰি আছে গধূলি প্ৰায় সন্ধিয়া প্ৰায় 6 বাজিছে বৰ্তমান গতিকে ঘৰলৈ ৰাওনা হৈ আছোঁ এয়া প্ৰাকৃতিক সৌন্দৰ্য দেখাইছোঁ কি ধুনীয়া পৰিৱেশ তেখেতলোকে গধূলি সময় যি নাজাৰা গধূলি সময় যি পৰিৱেশ তেখেতলোকে ফুৰিছে চাগে গতিকে মই দেখাইছোঁ আপোনালোকক চাগে গাড়ীটো অহা যোৱা কৰি আছে ভিডিঅ'বোৰত সুখ দিয়া আছে যদি মোৰ ভিডিঅ'টো ভাল লাগে আপোনালোকে নিতুল মানক এবাৰ লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ